ৰাজ্যৰ ভিন্ন প্ৰান্তৰ লগতে শিৱসাগৰতো কোভিড-19 সংক্ৰান্তীয় নতুন নীতি নিৰ্দেশনা জাৰি। সমগ্ৰ ৰাজ্যত কোভিড-19ৰ দ্বিতীয়টো ঢৌৱে কাল ৰূপ ধাৰণ কৰাৰ সময়তে শিৱসাগৰতো ৰাজ্য চৰকাৰৰ নতুন নীতি নিৰ্দেশনা প্ৰযোজ্যক লৈ জনসাধাৰণৰ মাজত মিশ্ৰিত প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। শিৱসাগৰত দিনক দিনে কৰোণা সংক্ৰমিত ৰোগীৰ সংখ্যা বৃদ্ধিয়ে জনসাধাৰণৰ মাজত সন্ত্ৰাসৰ সৃষ্টি কৰাৰ সমান্তৰালকৈ চৰকাৰী নতুন SOPয়ে ব্যৱসায়ীসকলক চিন্তিত কৰি তুলিছে। এফালে কোভিড-19ৰ দ্বিতীয়টো ঢৌৰ সন্ত্ৰাস, আনহাতে কোভিড সংক্ৰমণ প্ৰতিৰোধৰ স্বাৰ্থত চৰকাৰৰ নতুন SOPয়ে ক্ষুদ্ৰ ব্যৱসায়ীসকলক চিন্তিত কৰি তুলিছে। কোনোৱে যদি চৰকাৰৰ নতুন SOPৰ সমৰ্থন কৰি সহযোগিতা কৰাৰ আহ্বান জনাইছে, আন কোনোবাই আকৌ এই SOPয়ে ক্ষুদ্ৰ ব্যৱসায়ীসকলৰ জীৱন নিৰ্বাহ দুৰ্বিষহ কৰি তুলিব বুলি ইয়াৰ বিৰোধিতাও কৰিছে। অঁ, মোৰ মতে মানে কি, সম্পূৰ্ণ লকডাউন দিয়াটোৱে মই বিচাৰোঁ। 15 দিন যদি সম্পূৰ্ণ লকডাউন দিয়ে, 2টা বজাত মানে কোনো বেপাৰ বাণিজ্য নহয়। কাৰণ কেলৈ, আমাক এতিয়া যিবিলাক মানুহে বস্তু আনি দিয়ে গাঁৱলীয়া শাক পাচলি, তেওঁলোকে বিচাৰিব লাগিব, মেলিব লাগিব, তাৰপাছত আনিব লাগিব। আমি ইয়াত ধুব লাগিব, মেলিব লাগিব, লগাব লাগিব, এইটো কোনো সম্ভৱপৰ নহয়। আৰু ইয়াত মানে বেপাৰীৰ কোনো লাভ লোকচানৰ কথা নহয়, মানে লোকচানেই হ'ব মানে ব্যৱসায়টো। তাৰ বুলি চৰকাৰে যদি সম্পূৰ্ণ 15 দিন লকডাউন দিয়ে, আমি তাতেই সন্মত। কোভিড প্ৰট'কল মহামাৰীৰ কাৰণেতো যিহেতু দৰিদ্ৰ জনসাধাৰণে কোভিডৰ ভয়ত কোভিডলৈ যিহেতু ভয় খাইছে, কিন্তু তথাপিও লকডাউনৰ প্ৰভাৱে একাংশ ব্যৱসায়ীৰ লগতে দৰিদ্ৰ সমাজত যিহেতু দিন হাজিৰা কৰা যিসকল ব্যক্তি আছে, সেইসকলে 8 বজাৰ পৰা 4 বজালৈকে তেওঁলোকে দিন হাজিৰা কৰিব লাগিব। তেওঁলোকক যদি 2 বজাত যদি ছুটি দিবলগীয়া হয় বা 4 বজাত আহি যদি তেওঁলোকে দোকান কৰি যিসকলে চলিবলগীয়া হয়, খুচুৰা দোকানখনৰ পৰা 1 কেজি 2 কেজি যিসকল দৰিদ্ৰ জনসাধাৰণে যদি কিনি খাবলগীয়া হয়, সেইখিনি কিনিব পৰা নহ'ব। সেইকাৰণে যিটো টাইম দিয়া আছিলে, পূৰ্বতে যিটো টাইম আছিলে 4 বজালৈকে আছিলে বা 6 বজালৈকে আছিলে, সেই টাইমটো থাকিলে কিন্তু সকলো জনসাধাৰণ চলিব পৰা এটা সুবিধা হ'ব। ভিডিঅ' জাৰ্নেলিষ্ট মুন্নাৰ সহযোগত শিৱসাগৰৰ পৰা সৈয়দ মুস্তাকুৰ ৰহমান।